노예보호 조약에 내용이 있어요. 간부제 부스터고 옆에 공부하는 집안에 가서 피했어요. 거기서 가로도 빼고 보냈긴 중에 걸볼 것 변하고 메이드 컬가릴 거벌옷 사울룽 수가팔 허마리스던 সুকাফা দিবস উপলক্ষে আজি সুকাফা মৈদামত অসমীয়া জাতিৰ পিতৃপুৰুষজনলৈ তৰ্পণ কৰি শ্ৰদ্ধা নিবেদন কৰি চাউলুং সুকাফা মৈদাম সংৰক্ষণ আৰু বেদখল মুক্ত কৰাৰ দাবী জনালে সোণাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে। 1999 চনৰ পৰা আমি অসম দিৱস হিচাপে পালন কৰোঁ সমগ্ৰ অসমবাসী। কিন্তু আজি এটা পৰিতাপৰ বিষয়, আজি অত বছৰে আমি যিজন পিতৃপুৰুষ প্ৰথম আহি আমাৰ এই হোমা পীঠত পদাৰ্পণ কৰি যিজনে বৰ অসমৰ ভেটি আমাৰ ইয়াতেই গঢ়িলে আৰু তেখেতৰ সমাধিস্থলত আজি সমাধি কাষতে আমি খাৰা হৈ আজি দুখা ক'বলৈ আজি আমাৰ বৰ পৰিতাপৰ বিষয়, যিহেতু তেখেতৰ সমাধিটো আজিও এনে এটা পৰিত্যক্ত অৱস্থাত আছে, বেদখলত আছে। গতিকে বেদখলটো যে এটা অবৈধ বেদখল হিচাপে যে তেওঁ এজন ব্যক্তিয়ে যে বেদখল কৰি ৰাখিছে, আজি তেখেতৰ সমাধিটো আমি সম্পূৰ্ণ মুক্ত কৰিবৰ কাৰণে চৰকাৰক বহুবাৰ আমি অনুৰোধ জনাইছোঁ। চৰকাৰেও এইখিনি পদক্ষেপ লৈছিল আৰু চৰকাৰে এই মৈদামটো সংৰক্ষণৰ ক্ষেত্ৰত 1 কোটি টকা আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয় 1 কোটি টকা ইয়াত দিছিল আৰু সেই 1 কোটি টকাৰ উচিত সময়ত বেদখল মুক্ত কৰিব নোৱাৰাত সেই পইচাটো ঘূৰি গৈছে। গতিকে আমি আহ্বান জনাইছোঁ আমাৰ অসম চৰকাৰে যাতে এই সমাধিটো, আমাৰ পিতৃপুৰুষজনাৰ আমাৰ সমাধিটো অন্তত সম্পূৰ্ণ পূৰ্ণাংগ ৰূপত ৰূপ দি এটা বেদখল মুক্ত কৰি আমাক যাতে আমাৰ অসম অসমীয়া জাতিক চমজাই দিয়ে, তাৰ কাৰণে বিনম্ৰ অনুৰোধ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰীগৰাকী। আৰু তেখেতৰ যি উদ্যম, যি সাহসিকতা, যিখিনি পদক্ষেপ আজি দিনত লৈ আহিছে, গতিকে আমি তেওঁ সম্ভৱ হ'ব বুলি ভাবিছোঁ। তেওঁ কাৰ্যকালত এইটো সম্ভৱ হৈ উঠিব আমি ভাবিছোঁ। সেইটো আমি যিকোনো প্ৰকাৰে তেখেতৰ চৰকাৰৰ অংশীদাৰ হিচাপে, এজন সদস্য হিচাপে অন্তত আমি তেখেতক সম্পূৰ্ণ আমি সহযোগ কৰিছোঁ, কৰি আহিছোঁ আৰু ভৱিষ্যতেও কৰি যাম। আৰু তেখেতৰ সাহসিকতাতে আমি সমগ্ৰ অসমবাসী বহুত গৌৰৱান্বিত। গতিকে তেখেতে যিখিনি কৰিছে সমগ্ৰ অসমবাসীৰ কাৰণে কৈছে, আপোনালোকে নিশ্চয় দেখিছে। গতিকে আজি আমাৰ এই যিজন পিতৃপুৰুষ আজি বৰ অসমৰ ভেটি গঢ়িলে এই অঞ্চলতে আৰু বৰ অসমৰ ৰাজধানী এই অঞ্চলতে তেখেতে প্ৰথম প্ৰতিষ্ঠা কৰিলে, তেখেতৰ সমাধিটো যদি আমি অন্তত যদিও বুৰঞ্জীত যিহেতু সম্পূৰ্ণ স্বতঃস্ফূতভাৱে বুৰঞ্জীত উল্লেখ আছে, সেই মৈদামটোৱে যদি আমি জিলিকাই ৰাখিব নোৱাৰোঁ, তেনে ক্ষেত্ৰত আমাৰ অসমীয়া জাতিৰ কোনো অস্তিত্ব আছে বুলি আমি খুব ভাবিবলৈ আমাৰ চিন্তা কৰিবলগীয়া হৈ যায়। চুকাফাৰ মৈদাম 2015 চনত উদ্ধাৰ কৰাৰ পিছতে আজিও অৱহেলিত হৈ আছে মৈদামটো। চৰাইদেউ মৈদাম ক্ষেত্ৰৰ সমীপত 300 ফুট উচ্চতাৰ চুকাফাৰ এটা প্ৰতিমূৰ্তি নিৰ্মাণৰ দাবী জনাইছে টাই আহোম যুৱ পৰিষদ অসমে। আজি চাউলুং চুকাফাৰ অসম দিৱসৰ দিনাই মই এটা কথা আহ্বান জনাব বিচাৰিছোঁ টাই আহোম যুৱ পৰিষদ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা, যে চাউলুং চুকাফাৰ যি মৈদাম আছে, এই মৈদামৰ কাৰণে যেনেকৈ ধৰণৰ সংৰক্ষণ হ'ব লাগে তেনেধৰণৰ সংৰক্ষণ হোৱা নাই। গতিকে চাউলুং চুকাফাৰ মৈদাম সংৰক্ষণৰ লগতে আমি এটা কথাই ক'ব বিচাৰিছোঁ, তেওঁৰ নামত এটা ডাঙৰ প্ৰতিমূৰ্তি, যেনেধৰণে গুজৰাটত আজি চৰ্দাৰ বল্লভভাই পেটেলৰ 182 মিটাৰ প্ৰায় 597 ফিট এটা উচ্চতাৰ এটা প্ৰতিমূৰ্তি আছে। আমি ইমান ডাঙৰ প্ৰতিমূৰ্তি আমি বিচৰা নাই, আমি ইমান টকাৰ অপচয় আমি বিচৰা নাই, কিন্তু আমি বিচাৰিছোঁ চাউলুং চুকাফাৰ মৈদামৰ ওচৰতে অন্তত 300 ফুটৰ ডাঙৰ এটা যাতে প্ৰতিমূৰ্তি বনায়, যিটো প্ৰতিমূৰ্তি যাতে শিৱসাগৰৰ ৰংঘৰৰ পৰা, শিৱসাগৰৰ যাতে শিৱদৌলৰ পৰা যাতে ৰাইজে দেখা পায়, তাৰে আমি কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীলৈ অনুৰোধ জনালোঁ। আনহাতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক পলাশ চাংমায়ো চুকাফাৰ মৈদাম সংৰক্ষণ কৰিবলৈ দাবী উত্থাপন কৰিছে। আমাৰ এই অনুষ্ঠানলৈও বহু চৰকাৰী বা ৰাজনৈতিক নেতা আহিছিল, এই বিষয়সমূহ তেতিয়াও আমি তেখেতসকলক অৱগত কৰিছোঁ। সমগ্ৰ ৰাজ্যখনত আমি দেখিছোঁ যে বেদখল মুক্ত কৰা হৈছে, সত্ৰসমূহ ইতিমধ্যে বেদখল মুক্ত কৰা হৈছে, মঠ মন্দিৰবিলাক বেদখল কৰা হৈছে, কিন্তু জাতি গঠন প্ৰক্ৰিয়াটো যিগৰাকী ব্যক্তিয়ে ত্বৰান্বিত কৰিছিল, যিগৰাকী ব্যক্তিয়ে অসমীয়া জাতিটো নিৰ্মাণ কৰিছিল,
তেখেতৰ সামাধি ক্ষেত্ৰ বা তাৰ তেখেতৰ পূৰ্বহৰি যিসকল স্বৰ্গদেউ আছে দা ডাঙৰি আছে তেখেতলোকৰ যিবিলাক সামাধি ক্ষেত্ৰ আজিও অনাদিত অৱস্থাত আছে অৱহেলিত অৱস্থাত আছে বা বেদখল হৈ আছে গতিকে অনতি বিলম্বে যেনেধৰণে সত্ৰসমূহ বেদখলমুক্ত কৰা হ'ল অনতি বিলম্বে স্বৰ্গদেউসকলৰ যিবিলাক ঐতিহ্য ক্ষেত্ৰ সেই ঐতিহ্য ক্ষেত্ৰসমূহো বেদখলমুক্ত কৰিবৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ। ব্যুরো রিপোর্ট ইস্তমজো অসম। ইস্তমজো অসমক লাইক কমেন্ট আর শেয়ার করবলে না পাহরিব লগতে নোটিফিকেশনের বাবে বেল আইকনটো ক্লিক করিব।